লাখ রেশন কার্ডৰ হিতাধিকাৰীৰ বাবে এই জৰুৰী খবৰটো যে রেশন কার্ড যিসকলৰ আছে তেখেতসকলে বিনামূলীয়া চাউল লাভ কৰি আছে আৰু তেখেতসকলৰ বাবে বাধ্যতামূলক কৰা হৈছে e-KYC আৰু e-KYC পৰীক্ষণৰ সময়সীমা ইতিমধ্যে বৃদ্ধি কৰা হৈছে চৰকাৰৰ তৰফৰ পৰা আৰু বিনামূলীয়া চাউল লাভ কৰিবলৈ হলে আপুনি 7 জুলাইৰ ভিতৰত এতিয়া e-KYC পৰীক্ষণ কৰক অন্যথা এই সুবিধাৰ পৰা আপুনি হয়তো বঞ্চিত হ'ব পাৰে আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম আৰু ইতিমধ্যে বৃদ্ধি কৰা হৈছে সময়সীমা এটা ডাঙৰ খবৰ এই মুহূৰ্তত ৰাজ্যৰ লাখ লাখ ৰেশন কাৰ্ডৰ গৰাকীলৈ বৃহৎ সকাহ ৰাজ্য চৰকাৰৰ বিনামূলীয়া চাউল লাভ কৰিবলৈ e-KYC পৰীক্ষণৰ সময়সীমা বৃদ্ধি কৰা হৈছে সময়সীমা বৃদ্ধি কৰিছে এতিয়া চৰকাৰে e-KYC পৰীক্ষণৰ সময়সীমা 7 জুলাইলৈ বৃদ্ধি কৰা পৰিলক্ষিত হৈছে আৰু e-KYC পৰীক্ষা নকৰা লাখ লাখ ৰেশন কাৰ্ডৰ গৰাকীৰ বাবে এই সু খবৰটো ভাল খবৰ যে আপোনাৰ হাতত সময়সীমা বৃদ্ধি কৰি দিয়া হৈছে 7 জুলাইৰ ভিতৰত e-KYC পৰীক্ষা কৰিব লাগিব ৰেশন কাৰ্ডৰ হিতাধিকাৰীয়ে আৰু প্ৰকৃত হিতাধিকাৰীৰ প্ৰমাণীকৰণৰ বাবে বাধ্যতামূলক এই e-KYC পৰীক্ষণ কৰাটো খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ এই বিশেষ নিৰ্দেশনা পুনৰবাৰ এক বিশেষ নিৰ্দেশনা জাৰি কৰিছে সুলভ মূল্যৰ দোকানত e-POS মেচিনত দিব লাগিব আঙুলিৰ ছাপ আৰু আঙুলিৰ ছাপ দিয়ক 7 জুলাইৰ ভিতৰত আৰু তাৰ পাছতে লাভ কৰি থাকক বিনামূলীয়া চাউল e-KYC পৰীক্ষণ নকৰিলে হেৰুৱাব পাৰে ৰেশনৰ সুবিধা e-KYC যদি পৰীক্ষণ নকৰে তেনেহলে ৰেশনৰ সুবিধা হেৰুৱাব ৰাজ্যৰ লাখ লাখ ৰেশন কাৰ্ডৰ গৰাকীলৈ বৃহৎ সকাহ ৰাজ্য চৰকাৰৰ পুনৰবালে কৈছো বিনামূলীয়া চাউল লাভ কৰিবলৈ e-KYC পৰীক্ষণৰ সময়সীমা বৃদ্ধি কৰি দিয়া হৈছে পূৰ্বতে 25 জুন তাৰিখলৈকে আছিল কিন্তু এতিয়া 7 জুলাইলৈ বৃদ্ধি কৰা হৈছে e-KYC পৰীক্ষণৰ সময়সীমা আৰু e-KYC পৰীক্ষা নকৰা লাখ লাখ রেশন কার্ডৰ গৰাকীৰ বাবে এই ডাঙৰ খবৰটো জৰুৰী খবৰ শীঘ্ৰেই আপোনাৰ e-KYC পৰীক্ষণ কৰক আঙুলিৰ ছাপ দিয়ক 7 জুলাইৰ ভিতৰত এই কামটো আপুনি সম্পাদন কৰক আৰু তেতিয়াহে বিনামূলীয়া চাউল লাভ কৰি থাকিব অন্যথা আপোনাৰ রেশন কার্ডৰ হিতাধিকাৰী লিষ্টৰ পৰা আপোনাৰ নাম হয়তো কৰ্তন কৰা হ'ব পাৰে অৰ্থাৎ আপুনি বিনামূলীয়া চাউল লাভ নকৰিব পাৰে গতিকে এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ যে ৰাজ্যৰ খাদ্য সুৰক্ষা পৰিক্ৰমা বিভাগে জাৰি কৰিছে নিৰ্দেশনা ৰাজ্যৰ লাখ লাখ ৰেশন কাৰ্ডৰ গৰাকীলৈ এই বৃহৎ সকাহ বা জৰুৰী খবৰ পুনৰবালে কৰিছোঁ e-KYC পৰীক্ষণৰ বিশেষ সময়সূচী ইতিমধ্যে এতিয়া বৃদ্ধি কৰা পৰিলক্ষিত হৈছে 28 জুনৰ পৰা এনেদৰে 7 জুলাইলৈকে বৃদ্ধি কৰা হৈছে সময়সীমা বৰ্ধিত সময়সূচী প্ৰকাশ কৰিছে এতিয়া খাদ্য সুৰক্ষা আইনৰ অধীনত এনেদৰে এতিয়া ৰাজ্য চৰকাৰে পুনৰবালে কৰিছে এটা অতিকে গুৰুত্বপূৰ্ণ খবৰ যিসকল লোকে বিনামূলীয়া চাউল লাভ কৰি আছে ৰেশন কাৰ্ডৰ সুবিধা আদায় কৰি আছে তেখেতসকলৰ বাবে এই জৰুৰী খবৰটো আৰু সেই জৰুৰী খবৰ অনুসৰি প্ৰকৃত হিতাধিকাৰী প্ৰমাণীকৰণৰ বাবে বাধ্যতামূলক কৰা হৈছে e-KYC আৰু e-KYC পৰীক্ষণৰ সময়সীমা ইতিমধ্যে বৃদ্ধি কৰা হৈছে পূৰ্বতে 15 জুনৰ পৰা 25 জুন তাৰিখলৈকে সময়সীমা ধাৰ্য কৰি দিছিল বান্ধি দিছিল কিন্তু এতিয়া বৰ্ধিত সময়সূচী পুনৰবাৰ প্ৰকাশ কৰিছে ৰাজ্য চৰকাৰে আৰু সেয়া হৈছে 28 জুনৰ পৰা 7 জুলাই তাৰিখলৈকে 7 জুলাইলৈকে অন্তিম তাৰিখ আৰু 7 জুলাইৰ ভিতৰত আপুনি আপোনাৰ e-KYC পৰীক্ষণ কৰক আৰু তাৰ পাছতে আপুনি লাভ কৰি থাকক প্ৰতি মাহে বিনামূলীয়া চাউল লাভ কৰক আৰু এনেদৰে এতিয়া চৰকাৰৰ তৰফৰ পৰা এই বিশেষ সুবিধা লৈ অহা হৈছে প্ৰকৃত হিতাধিকাৰীৰ বাবে পুনৰবালৈ কৰিছোঁ এটা ডাঙৰ খবৰ এই মুহূৰ্তত যে প্ৰকৃত হিতাধিকাৰী প্ৰমাণীকৰণৰ বাবে বাধ্যতামূলক কৰা হৈছে e-KYC পৰীক্ষণ খাদ্য ৰাজহুৱা বিতৰণ আৰু গ্ৰাহক পৰিক্ৰমা বিভাগৰ এই বিশেষ নিৰ্দেশনা সুলভ মূল্যৰ দোকানত e-POS মেচিনত দিব লাগিব আঙুলিৰ ছাপ আপুনি আপোনাৰ নিকটৱৰ্তী সুলভ মূল্যৰ দোকানলৈ যাওক সুলভ মূল্য দোকানীৰ সৈতে আলোচনা কৰক আৰু তাৰ পাছতে e-POS এই মেচিনত গৈ আপুনি আপোনাৰ আঙুলিৰ ছাপ দিয়ক আৰু ৰচিদ সংগ্ৰহ কৰক আৰু তাৰ পাছতে আপুনি লাভ কৰিব এনেদৰে এতিয়া বিনামূলীয়া চাউল অৰ্থাৎ আপোনাৰ e-KYC সম্পূৰ্ণ হ'ব আৰু তেতিয়াই আপোনাৰ হিতাধিকাৰীৰ তালিকাত আপোনাৰ নাম থাকিব অন্যথা যদি সেই আঙুলিৰ ছাপ আপুনি নিদিয়ে তেনেহ'লে আপোনাৰ হয়তো নাম কৰ্তন কৰা হ'ব পাৰে আপুনি এই সুবিধাৰ পৰা বঞ্চিত হ'ব পাৰে এটা অতিকে জৰুৰী খবৰ ডাঙৰ খবৰ এই মুহূৰ্তত পুনৰবালে কৰিছোঁ ৰাজ্যৰ লাখ লাখ ৰেশন কাৰ্ডৰ গৰাকী বা হিতাধিকাৰীৰ বাবে এই জৰুৰী খবৰটো আৰু আপোনাৰ বাবে এটা ভাল খবৰ যে ৰাজ্য চৰকাৰে বৃদ্ধি কৰিছে সময়সীমা আপুনি e-KYC পৰীক্ষণ কৰাৰ সময়সীমা বৃদ্ধি কৰিছে এতিয়া ৰাজ্য চৰকাৰে গতিকে আপুনি শীঘ্ৰেই e-KYC সম্পূৰ্ণ কৰক আৰু তাৰ পাছতে লাভ কৰক বিনামূলীয়া চাউল